खुजुक दियक मा कि हसा कि मिसा मैं सकलो पोहर ले आनिबले चेष्टा करि आजि बुले कोनोबा हाहुएके सरियाइसे এয়া আৰম্ভণিহে আগলৈ আৰু বহুত বেয়া হ'ব। মানুহৰ জীৱনত কেতিয়াবা এনেকুৱা সময় আহে যেতিয়া পৰিস্থিতিৰ আগত আমি মানসিকভাৱে বা আৱেগিকভাৱে দুৰ্বল হৈ পৰোঁ। মই কি কৰা উচিত এতিয়া? তই তাইক শক্তি দিব লাগিব। মা সলনি হৈছে বৰষা, এয়া মোৰ মা হ'বই নোৱাৰে। ইমান মৰমীয়াল মানুহজনী হঠাৎ কি হ'ল? কেনেকৈ ইমান বেয়া ব্যৱহাৰ কৰিব পাৰিলে? শান্ত হোৱাচোন, ইমান খং কিয় কৰা? সঁচাকৈ তুমি এইখন ঘৰৰ লক্ষ্মীনে? তুমি অহাৰে পৰা এইখন ঘৰৰ সম্পৰ্কত ফাট মেলিছে। ৰুদ্ৰ মোৰ পৰা আঁতৰি গৈছে। ঈশা আৰু ৰুদ্ৰ দুই ভাই ভনীৰ মাজৰ মধুৰ সম্পৰ্ক শেষ হৈছে। এই সকলোৰে বাবে জগৰীয়া কোন তুমি? তেনেকৈ কিয় কৈ দেউতা? মোৰ কথা এতিয়াও শেষ হোৱা নাই, শুনি থাকা। তোমাৰ বাবে আজি এইখন ঘৰত মাক পুতেকৰ সম্পৰ্কত ফাট মেলিবলৈ লৈছে। যদি মোৰ কথা বিশ্বাস হোৱা নাই, ওপৰলৈ যোৱা। এয়া আপুনি কি কৈছে দেউতা? যোৱা ওপৰলৈ, নিজেই গৈ চোৱা। এটা কথা মনত ৰাখিবা, এইখন ঘৰত কেতিয়াও মাক পুতেকৰ মাজত সম্পৰ্কৰ সংঘাত হোৱা নাই। এতিয়া যদি সংঘাত হৈছে, কেৱল তোমাৰ বাবে হৈছে। তই মোক মা বুলি নামাতিবি। মা, তুমিয়ে কি কৈছা? তোৰ দৰে সন্তানৰ মোৰ কোনো প্ৰয়োজন নাই। সেইবোৰ শুনিবলৈকে মই তোক ডাঙৰ দীঘল কৰিছিলো। এটা কথা মনত ৰাখিবা, এইখন ঘৰত কেতিয়াও মাক পুতেকৰ মাজত সম্পৰ্কৰ সংঘাত হোৱা নাই। এতিয়া যদি সংঘাত হৈছে, কেৱল তোমাৰ বাবে হৈছে। ভয় কিয় কৰিছে? আপুনিতো একো অপৰাধ কৰা নাই। আপোনাৰ দেউতাই এটা সময়ত গুৰুৰ লগত কাম কৰিছিল। নিশ্চয় গুৰুৰ বিষয়ে আপোনাক সাধুকথা হিচাপত কিবা কৈছিল। দেউতাই কৈছিল গুৰুৰ গাত হেনো ভীমৰ সমান বল আছিল। সেইবোৰ বাদ দিয়ক, গুৰুৰ প্ৰেম কাহিনীৰ কথা কি কৈছিল? নাই নাই, কৈছিল যদি মোৰ মনত পৰা নাই। গুৰুৰ পত্নী এতিয়া ক'ত আছে, সেই বিষয়ে কিবা জানে? নেজানো। গুৰুৰ পৰিয়াল আছে, কিন্তু গুৰু পৰিয়ালৰ লগত নাথাকে। ল'ৰা ছোৱালীৰ বিষয়ে কিবা? ল'ৰা এজন আছে বুলি শুনিছোঁ। আৰু এজনী ছোৱালীও আছিলে, ছোৱালীজনী গুৰুৰ লগত নাথাকে। ক'ত থাকে ছোৱালীজনী? গুৰুৰ ছোৱালীজনী যদি গুৰুৰ লগত নাথাকে তেন্তে ক'ত থাকে? মনত পেলাওক। কংগ্ৰেচুলেশ্যনছ দেউতা, তুমি সফল হৈ গ'লা। ইয়াইতো তুমি বিচাৰিছিলা। চোৱা, আজি ঈশাই মোক বেয়া পায়। মা, মায়ে মোক মা বুলি মাতিব মানা কৰিছে।
এতিয়া অকল বৰষাই আছে মোৰ জীৱনত। তাইকো লৈ যোৱা। মই হাৰি গ'লো, তুমি জয়ী হৈ গ'লা। এতিয়া লক্ষ্য নিশ্চয় তোমাৰ, মোৰ আৰু বৰষাৰ সম্পৰ্ক শেষ কৰাৰ। ইয়াৰ পৰিকল্পনা নিশ্চয় চলি আছে। কথাটো মই ওলোটাকৈও ক'ব পাৰোঁ, যাৰ কাৰণে তই মোৰ বিৰুদ্ধে গৈছিলি, সেই মানুহজনী আজি তোৰ কাষত নাই। হাঁহি উঠিছে না তোমাৰ মোৰ ওপৰত? অকল তুমিয়ে নহয়, আটাই হাঁহিব মোৰ ওপৰত। এয়া চা, ইয়াৰ ৰুদ্ৰভূষণ হাজৰিকাৰ অৱস্থা চা। নিজকে ৰজা বুলি ভবা ৰুদ্ৰভূষণ হাজৰিকা চকুত চকু বনি তোৰ মনত আছেনে, যিদিনাখন সেই ছোৱালীজনীক বিয়া পাতি এইখন ঘৰত সোমাইছিলি, মই তোক কি কৈছিলো? তিনিমাহ সময় দিছো, তিনিমাহ পিছত তই নিজেই উপলব্ধি কৰিব পাৰিবি যে বিশ্বভূষণ হাজৰিকাই যি কয় এনেই নকয়। আৰু যদি এনেকুৱা হয়, তই নিজেই আহি মোক ক দেউতা ভুল হৈ গৈছিল। তেতিয়া ৰুদ্ৰভূষণ হাজৰিকাই তোমাক ভগৱান ৰূপে স্বীকাৰ কৰি ল'ব। তুমি আদেশ দিবা, মই পালন কৰি যাম। তেনেহলে মই কি ভাবো, হাৰ মানিলি? ইমান সহজতে হাৰ নামানিবি ৰুদ্ৰ, তই বিশ্বভূষণ হাজৰিকাৰ ল'ৰা হয়। যা যা, আৰু কিছু সময় দিছো তোক, জয়ী হোৱাৰ চেষ্টা কৰিবি। মোৰ ৰুদ্ৰ ইমান সহজে হাৰ নামানে। জীৱনে ৰুদ্ৰক বগৰাব পাৰে, কিন্তু হৰুৱাব নোৱাৰে। ৰুদ্ৰ বাগৰিব, কিন্তু পুনৰ উঠিব, কাৰণ ৰুদ্ৰই কেতিয়াও ৰণভূমি ত্যাগ নকৰে। এয়াই ৰুদ্ৰৰ ষ্টাইল। বৰষা যেতিয়া নামে, বৰষা যেতিয়া নামে। দেউতা, অলপ ভাল পাইছানে? মই একেবাৰে সুস্থ। তহঁতে যে কিয় ইমানকৈ মোক ডাক্তৰৰ ওচৰলৈ অহা যোৱা কৰাই আছ নহয়? আৰু সেই মূৰ্খ ডাক্তৰটোৱে বাৰে বাৰে স্লিপিং টেবলেটবোৰ দি থাকে, সেইকাৰণে এনেকুৱা হৈছে। নহ'লে দেউতাৰ এতিয়াও দৌৰি থকাৰ বল আছে। মই ভাতত লাগো। ঐ ৰদালি, চাওঁ বচোন। এই তই বৰষাক মই অসুস্থ বুলি কৈছো নেকি? নাই কোৱা। ঠিকে আছে দে,
এনেও তো একো হোৱাই নাই ন, নহলে তাই তিলটোকে তাল কৰি পেলাব, জানই নহয় তাইক। শুয়ে থাকো দে, এই স্লিপিং টেবলেটটোৰ কাৰণে টোপনি আহি আছে হো। তুমি শুই দিয়া অলপ। তুমি কান্দিছা? কৈছো নহয় মই যোৱা ইয়াৰ পৰা। মই আঁতৰি গলো হয়, কিন্তু আমি দেখোন ইজনে আনজনক প্ৰতিশ্ৰুতি দিছিলো। সুখ দুখবোৰ ভগাই লোৱাৰ প্ৰতিশ্ৰুতি। মই নিজকে সদায় শক্তিশালী বুলি ভাবি থাকো। মোৰ অহংকাৰ আছিল, মোতকৈ শক্তিশালী আৰু কোনো নাই। মোৰ সেই অহংকাৰ আজি ভাগি থাকিল, মই হাৰি গলো। সেয়া কি কৈছা? ৰুদ্ৰই হাৰিব নোৱাৰে। মনত থকাৰ পৰা মই দুদিনে কান্দিছিলো। এদিন তুমি মোৰ লগত বিয়া নহওঁ বুলি কওঁতে, আৰু আজি মা মোৰ শক্তি আছিল। ভগৱানত কিয় মাৰ স্থান উচ্চ আছিল মোৰ জীৱনত? সেই মাও আজি আঁতৰি গ'ল। মা তোমাৰ জীৱনৰ পৰা কেতিয়াও আঁতৰি নাযায়। এয়া মাথো এক ভুল বুজাবুজি। এই ভুল বুজাবুজি অতি শীঘ্ৰেই দূৰ হ'ব। তুমি মাথো ধৈৰ্য নেহেৰুৱাবা। এয়া ভুল বুজাবুজি নহয়, এয়া ষড়যন্ত্ৰ। মই এইটো জানো এই ষড়যন্ত্ৰ কোনে ৰচি আছে, কিন্তু সিহঁতক খং কৰিলে কি হ'ব? মা ইমান অবুজ কেনেকৈ হ'ল? মই তোমাক কৈছোনে এইবোৰ কথা ভাবি নাথাকিবা? মোৰ ৰুদ্ৰ ইমান সহজে হাৰ নামানে। জীৱনে ৰুদ্ৰক বগৰাব পাৰে, কিন্তু হৰুৱাব নোৱাৰে। ৰুদ্ৰ বাগৰিব, কিন্তু পুনৰ উঠিব, কাৰণ ৰুদ্ৰই কেতিয়াও ৰণভূমি ত্যাগ নকৰে। সেয়াই ৰুদ্ৰৰ ষ্টাইল। আমি নিজকে যিমান শক্তিশালী বুলি নাভাবোঁ কিয়, জীৱনে আমাতকৈ বেছি শক্তিশালী প্ৰত্যাহ্বান আমালৈ পঠায়, আৰু এই প্ৰত্যাহ্বানবোৰে আমাক আৰু অধিক শক্তিশালী কৰি তোলে। তোৰ ভুল এটাই হৈছে, তই খুৰাৰ বিৰুদ্ধে নিজৰ ষ্টাইলত যুঁজিবলৈ চেষ্টা কৰি আছ। খুৰাক তই খুৰাৰ ষ্টাইলেৰে উত্তৰ দিব লাগিব। মই ডক্টৰক কৈছোঁ কেঞ্চাৰ বুলি যে আমি গম পাইছোঁ সেই কথাটো যাতে তেওঁক নকয়, এনেকৈয়ে ট্ৰিটমেণ্ট কৰি থাকক। পইচা আছে জানো ট্ৰিটমেণ্ট কৰিবলৈ? আছে। ক'ত?
মোৰ বোধেৰে আৰু অলপ পইচা দৰকাৰ হ'ব। মোৰ বেয়াই লাগিছে মা, মই একো সহায় কৰিব পৰা নাই। এটা টকাও যদি মই উপাৰ্জন কৰি তোমালোকৰ হাতত দিব পাৰিলোঁ হয়, কিন্তু মই তোমাক কথা দিছোঁ মা, মই এটা টকাও অযথা খৰচ নকৰোঁ। দেউতা সুস্থ নোহোৱালৈকে না মই নতুন কাপোৰ ল'ম, না আন কিবা ল'ম। বল, রুদ্র কি হল? বরখাই কইছে মোক কথাগুলো, আমি তোক এনেকুয়া অবস্থাত থকাটো নিবিচাৰো। আমাক পুৰণি রুদ্রজন লাগে, রুদ্রর স্টাইল লাগে আমাক। জীবনে মোক এটা কথাই শিকালে, আমি নিজকে জীবন শক্তিশালী বুলি নাভাবো কিয়, জীবনে আমাতকৈ বেছি শক্তিশালী প্রত্যাহ্বান আমালৈ পঠায়, আৰু এই প্রত্যাহ্বানবোৰে আমাক আৰু অধিক শক্তিশালী কৰি তোলে। তোর ভুল এটাই হৈছে, তই খুড়াৰ বিৰুদ্ধে নিজৰ ষ্টাইলত যুঁজিবলৈ চেষ্টা কৰি আছ। খুড়াক তই খুড়াৰ ষ্টাইলেৰে উত্তৰ দিব লাগিব। ঠিকেই কৈছ, পিছে নৱ ক'ত? নৱ আজিকালি মাটিত নাথাকে নহয়, উৰি ফুৰে প্ৰেমৰ আকাশত। প্ৰেম, হেল্ল', শুনাচোন, দেউতাই তোমাৰ লগত কথা পাতে, লোৱা দে। অঁ হেল্ল'। হয় দেউতা, ভালে আছে? আছোঁ আছোঁ আছোঁ, মই ভাল, মোৰ সদায় ভাল। এই খালি টোপনিটো অলপ বেছি হৈছে, এদিন মই তোমাক লগ কৰিম, বুজিছা? হয় হয়, লগ কৰিম বাৰু দিয়ক। হেপাহি আলোহুৱা উশাহৰে ফুলে, দৰৰে তুলিকাৰে ছবিয়াকি ফুৰে, মৰুভূমি জ্বলোৱা বালি চন্দাৰে ৰুণে, সিকিমিকি তৰা বলি দুচকুতে ৰুৱে, বৰষা যেতিয়া